হেল্ল' ষ্টুডেণ্টছ গুড মৰ্ণিং সকলোকে সুপ্ৰভাত জনাইছোঁ। আজি তোমালোকৰ লগত কম্পাৰ্টমেণ্টেল এক্সামৰ বৰ এটা ধুনীয়া বিষয়ৰ ওপৰত কথা পাতিবলৈ আহিছোঁ। তোমালোকে ভিডিঅ'টো একদম স্কিপ নকৰি শেষলৈকে চাবা আৰু এতিয়ালৈকে যদি লাইক এটা কৰি দিয়া নাই লাইক এটা কৰি দিয়া আৰু নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰিবা কাৰণ মই তোমালোকৰ বাবে বৰ ধুনীয়া ধুনীয়া ভিডিঅ' দি থাকোঁ। বহুতে কৈ আছে তোমালোকৰ কম্পাৰ্টমেণ্টেল এক্সামৰ যিটো ৰিজাল্ট 16 জুনত দিব 16 জুনত দিব 16 জুনত দিব। ভিডিঅ' বনাই আছে, তোমালোকে চাই আছা, ভিউ বাঢ়ি গৈ আছে, কিন্তু কিমান দূৰ সত্য সেই কথাটো সেইটোৰ ওপৰতে মই কথা পাতিবলৈ আহিছোঁ। গতিকে তোমালোকে যিটো ৰিয়েলিটি সেইটোৰ ওপৰত তোমালোকে গম পাবা আজি, আৰু কিবা অফিচিয়েল আপডেট আছে নেকি সেই আমাৰ 16 জুনটোৰ লগত, বা অফিচিয়েল কিবা ক্লু আছে নেকি, সেই গোটেই কথাবোৰ মই এই ভিডিঅ'টোত ক'ম। উইদাউট মাছ ডিলে লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। প্ৰথম কথা, কম্পাৰ্টমেণ্টেল এক্সামৰ ৰিজাল্ট আমাৰ খুব সোনকালে দিব, সেইটো সঁচা কথা। কাৰণ তোমালোকৰ এডমিশ্যন যিটো প্ৰক্ৰিয়া হায়াৰ ছেকেণ্ডেৰীত, সেইটো তোমালোকে লগৰ ল'ৰা ছোৱালীৰ লগত পঢ়িবগৈ লাগিব। এডমিশ্যনৰ প্ৰচেছৰ কথা আছে, গতিকে এডমিশ্যনৰ প্ৰচেছবোৰ কৰিব লাগিব। গতিকে সেইকাৰণে তোমালোকৰ সোনকালে ৰিজাল্টটো দিব। আৰু তোমালোকক এটা কথা মই কৈ দিওঁ, কম্পাৰ্টমেণ্টেল ষ্টুডেণ্টখিনিৰ কাৰণে মই বহুত ভিডিঅ' বনাইছিলোঁ তোমালোকৰ বাবে। গতিকে তোমালোকৰ বাবে সদায় মই এটা স্পেচিয়েল ভিডিঅ' দিবলৈ চাওঁৱেই। বাকী ভিডিঅ'ও বনাওঁ, কিন্তু তোমালোকৰ বাবে এটা ভিডিঅ' দিওঁৱেই, কাৰণ পৃথিৱীখন ভাৰ্চুৱেল হ'লেও তোমালোকৰ লগত এটা গভীৰ সম্বন্ধ গঢ়ি উঠিছে। গতিকে তোমালোকৰ বাবে এটা ভিডিঅ' সদায় দিওঁৱেই, সেইবাবে আজিও এটা ভিডিঅ' লৈ আহিছোঁ। এটা কথা কওঁ, তোমালোকৰ কম্পাৰ্টমেণ্টেল এক্সামৰ ৰিজাল্টটো তাৰমানে প্ৰবেবলি তোমালোকৰ কৈছে যে জুনৰ মাজভাগত ওলাব। জুনৰ মাজভাগ মানে জুনৰ 3rd উইকৰ ভিতৰত ওলাব। 3rd উইকৰ যেতিয়া আৰম্ভ হ'ব তেতিয়াই ওলাব বুলি সম্ভাৱনা আছে, কিন্তু অফিচিয়েল আপডেট এতিয়ালৈকে অহা নাই। অফিচিয়েল আপডেট যেতিয়াই আহিব মই তোমালোকক লগালগ জনামেই। য'তেই দিয়ক, তোমালোকৰ EM ছাৰে বা CM ছাৰে তোমালোকৰ টুইটাৰতো দিব পাৰে, বা অফিচিয়েলিও ন'টিচ আহিব পাৰে। য'তেই নাহক, মই গোটেইখিনি ভিজিট কৰি থাকোঁ, অফিচিয়েল ৱেবছাইটো ভিজিট কৰি থাকোঁ, মই টুইটাৰো চাই থাকোঁ। গতিকে মই তোমালোকক লগালগ খবৰটো দিম, আৰু কেনেকৈ চাব লাগিব সকলোখিনি শিকাই দিম, আৰু তোমালোকে কি মাৰিব লাগিব, কি এণ্টাৰ নং কৰিব লাগিব, সেই গোটেই কথাখিনি শিকাই দিম। গতিকে তাৰ বাবে তোমালোকে মোৰ লগত জড়িত হৈ থাকিবা, ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'বা। আৰু তোমালোকৰ 16 জুনত দিব বুলি কোনো অফিচিয়েল আপডেট এতিয়ালৈকে অহা নাই, বহুতে বনাই আছে। কিন্তু 16 জুনত দিয়াৰ আমি এইটো কথা ক'ব পাৰোঁ যে 16 জুনতেই ৰিজাল্টটো দিব, সেইটো আমি ক'ব নোৱাৰোঁ। কিন্তু 16 জুনত ৰিজাল্টটো দিয়াৰ সম্ভাৱনা আছে, পচিবিলিটি আছে, সেইটো কথা আমি ক'ব পাৰোঁ। কাৰণ 16 জুনৰ পৰাই আমাৰ জুনৰ 3rd উইকটো ষ্টাৰ্ট হ'ব। গতিকে 3rd উইকত আমাৰ ৰিজাল্ট দিয়াৰ যিহেতু সম্ভাৱনা অধিক কম্পাৰ্টমেণ্টেল এক্সামৰ, সেই কথাটো আমি দি ক'ব পাৰোঁ যে জুনৰ 16 তাৰিখৰ পৰা আমাৰ ৰিজাল্ট দিয়াৰ যিটো পচিবিলিটি সেইটো আমাৰ বাঢ়ি যাব। কিন্তু আমাৰ জুনৰ 16 তাৰিখ নোহোৱাৰ আগতো ৰিজাল্টটো দি দিব পাৰে। এতিয়া আজি 10 তাৰিখ, কাইলৈও দি দিব পাৰে। অফিচিয়েল ন'টিচ আহিব, আৰু বা তোমালোকক EM ছাৰে জনাব টুইটাৰত। যেতিয়াই জনাই মই তোমালোকক কমেই, তেতিয়াই তোমালোকৰ আজিৰ পৰা ৰিজাল্ট ঘোষণা হৈ যাব পাৰে। তাৰ বাবে তোমালোক ৰেডি থাকিবা, আৰু তোমালোকে যদি ভিডিঅ'টো সম্পূৰ্ণভাৱে চালা, তোমালোকে এটা কমেণ্ট কৰি থৈ যাবা, তোমালোক ৰিজাল্ট ল'বলৈ ৰেডি নে? যদি ৰেডি বুলি লিখি থৈ যাবা। তোমালোক ভালে থাকা, কুশলে থাকা, আৰু চাই থাকিবা তোমালোকৰ মৰমৰ ইউটিউব চেনেল পাৰ্থ টিউটৰিয়েলছ। থেংক ইউ গাইজ।